নমস্কাৰ পৰিণীতা ক্ৰিয়েশ্যনৰ অন্য এটা ৰেচিপিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ৰেচিপিত মই লৈ আহিছোঁ চাটনি ৰেচিপি। চাওকচোন। আজি মই আপোনালোকৰ বাবে আগবঢ়াইছোঁ নাৰিকলৰ চাটনি। একেবাৰে সহজ আৰু কম সময়তে কৰিব পৰা এবিধ চাটনি। ইয়াৰ বাবে মই লৈছোঁ নাৰিকলখিনি মই ভালদৰে ধুই বাকলি গুচাই লৈছোঁ। আপোনালোকে নুগুচোৱাকৈও দিব পাৰে আৰু সৰু সৰুকৈ কাটি ল'লোঁ। তাৰপিছত লৈছোঁ মই কাৰি লিফ অৰ্থাৎ নৰসিংহ পাত কেইখিলামান আৰু ফ্ৰাইড গ্ৰাম লৈছোঁ আৰু আদা, নহৰু, কেঁচা জলকীয়া, শুকান জলকীয়া, সৰিয়হ আৰু ধনিয়া পাত কেইখিলামান সৰু সৰুকৈ কাটি লৈছোঁ। তাৰপিছত এফালে মই মিক্সাৰ জাৰটো লৈ লৈছোঁ আৰু তাত মই নাৰিকলখিনি দি লৈছোঁ আৰু চানা দালখিনি দি লৈছোঁ। মই পেকেটৰ পৰা আনিছিলোঁ, সেইকাৰণে পেকেটৰ পৰাই দিছোঁ। আপোনালোকে কেঁচা চানাও এনেদৰে বাকলি গুচাই লৈ ফালি ফালি দিব পাৰে। তাৰপাছত জলকীয়া, আদা, নহৰু আৰু ধনিয়া পাত দি পেলাই মই ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। এতিয়া এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ আৰু ইয়াত মই অকণমান পানী দি লৈছোঁ। পানী দি মই আকৌ গ্ৰাইণ্ড কৰি ল'ম আৰু নিমখ অকণমান দি দিম সোৱাদ অনুসৰি। এয়া গ্ৰাইণ্ড কৰি ল'লোঁ আৰু এতিয়া নিমখ অকণমান দি আকৌ এবাৰ মিক্সাৰ জাৰটো চলাই দিম। তাৰপাছত এয়া এতিয়া নমাই হৈ গ'ল। এতিয়া মই বাতি এটাত নমাই লৈছোঁ। আপোনালোকে এনেধৰণে বনাই ৰুটি, ডোচা, ইডলি, উপমা, চুজি সকলোৰে লগত খাব পাৰিব। যিকোনো আইটেমছৰ লগত খাব পাৰে। বহুতেই সোৱাদ লাগে, খায়ো বহুত টেষ্টি লাগে। তাৰপাছত মই এখন পেন পাতি লৈছোঁ আৰু ইয়াত তেল 2 চামুচ দিছোঁ। তেলখিনি অলপ গৰম হ'বলৈ দিলোঁ আৰু গৰম হোৱাৰ পাছত মই ইয়াত কেইটামান সৰিয়হ দি দিছোঁ আৰু শুকান জলকীয়া 2টা দি দিম আৰু নৰসিংহ পাত কেইখিলামান দি দিম। ইয়াত দি লৈ অকণমান গৰম হ'বলৈ দিম। তাৰপাছত মই চাটনিখিনিত কাঢ়ি দিম। আপোনালোকে যদি মোৰ আজিৰ ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু যদি মোৰ চেনেলত আপোনালোক কোনোবা নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থৈ যাব। এয়া আমাৰ চাটনি ৰেডি হৈ গ'ল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ। আকৌ এটা নতুন ৰেচিপিৰে আকৌ লগ পাম। বাই বাই।